নাইজেরিয়ার পৰা উদ্ধাৰ জিম প্ৰশিক্ষক বৰ্ণালী বৰুৱা হৈকাক বাংগালুৰুৰ পৰা নাইজেৰিয়ালৈ ফুৰিবলৈ গৈ কিং নামৰ এজন নাইজেৰিয়ান লোকৰ দ্বাৰা পণবন্দী হৈছিল বৰ্ণালী নিউজ লাইভৰ সম্প্ৰচাৰ হৈছিল এই বাতৰি নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰি মুম্বাইলৈ অনা হৈছিল বৰ্ণালীক শাৰীৰিক অসুস্থতাৰ বাবে মুম্বাইত চিকিৎসা কৰি দুই এদিনৰ ভিতৰত অসমলৈ আহিব কাহিলিপাৰাৰ বৰ্ণালী বৰুৱা শইকীয়া আৰু ইতিমধ্যে মুম্বাইলৈ অনা হৈছে বৰ্ণালী বৰুৱা শইকীয়াক নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে জিম প্ৰশিক্ষকগৰাকীক আৰু বাংগালুৰুৰ পৰা নাইজেৰিয়ালৈ ফুৰিবলৈ গৈ কিং নামৰ এজন নাইজেৰিয়ান লোকৰ দ্বাৰা পণবন্দী হৈছিল বৰ্ণালী নিউজ লাইভত এই বাতৰি সম্প্ৰচাৰ হৈছিল